নিজে হাতে বোৱা গামোচাত স্বৰচিত প্ৰতিবাদী কবিতা লিখি কৃষক নেতা অখিল গগৈক মুক্তিৰ দাবী ডিগবৈ উদীয়মান যুৱক তথা হস্ততাঁত শিল্পী তৰুণ গগৈ অসমৰ জাতি মাটি ভাষা আৰু সংস্কৃতিৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰা সংশোধিত নাগৰিকত্ব বিধেয়ক কাপ বাতিলৰ আন্দোলনত গ্ৰেপ্তাৰ হোৱা কৃষক নেতা অখিল গগৈক কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ কূটনীতিৰ পাকচক্ৰত বিগত 5 মাহ ধৰি কাৰাবাস খাটি থকাৰ পাছতো মুক্তি নিদিয়াত বিভিন্ন মহলে প্ৰতিবাদ জনাই আহিছে। এইবাৰ ডিগবৈ এজন উদীয়মান যুৱক তথা হস্ততাঁত শিল্পীয়ে কৃষক নেতাগৰাকীৰ মুক্তিৰ দাবীত এক অভিনৱ প্ৰচেষ্টাৰে চৰকাৰক সমালোচনা কৰিছে। কৃষক নেতাগৰাকীৰ প্ৰতি চৰকাৰে বাৰম্বাৰ ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দি প্ৰতিবাদী কণ্ঠ ৰোধ কৰাৰ যি অপচেষ্টা অব্যাহত ৰাখিছে তাকে লৈ ডিগবৈ পাণবাৰী নিবাসী তথা উদীয়মান যুৱক তৰুণ গগৈয়ে কৃষক নেতাগৰাকীৰ মাতৃভূমিৰ প্ৰতি থকা প্ৰেম আৰু ত্যাগৰ চানেকীৰ প্ৰতিফলনস্বৰূপে তৰুণ গগৈয়ে নিজে লিখা এটি কবিতা নিজে হাতে বোৱা গামোচাত ফুলেৰে লিপিবদ্ধ কৰি এটি বিপ্লৱী কবিতা লিখি অসমৰ সন্তান কৃষক নেতা অখিল গগৈক অতি শীঘ্ৰে বিনা চৰ্তে মুক্তি দিবলৈ চৰকাৰ তথা ৰাষ্ট্ৰযন্ত্ৰক আহ্বান জনাইছে। নমস্কাৰ, মোৰ নাম শ্ৰী তৰুণ গগৈ, মোৰ ঘৰ ডিগবৈ পাণবাৰী। যিহেতু এই গামোচাখন এইকেইদিন যিহেতু আপোনালোকে সকলোৱে জানেই, বৰ্তমানেও যিহেতু অখিল দা যিহেতু কাৰাবাৰ খাটিয়ে আছে, আজি প্ৰায় 5 মাহতকৈ বেছিয়ে হৈছে, আৰু তেখেতৰ মুক্তি দাবীতে এই কবিতাটো মই প্ৰস্তুত কৰিছোঁ। নিশ্চয় কবিতাটো লিখি কিনে উলিয়াইছোঁ। সকলো কাম ময়ে কৰিছোঁ। হয়, মই এইটোৱে বিচাৰোঁ যে অখিল দাৰ লগতে যিসকল কাৰ নেতৃত্ব বহন কৰিছিল আন্দোলন, তেওঁলোককো যাতে অতি শীঘ্ৰে মুক্তি দিয়ে, আৰু অখিল দাৰ লগত বহুত অন্যায় হৈছে, যাতে অখিল দাক মুক্তি দিয়ে। আৰু তেখেতৰ যিহেতু স্বাস্থ্যও বৰ ভাল নহয়, স্বাস্থ্যৰ প্ৰতিও যাতে চৰকাৰে লক্ষ্য কৰে। আৰু এই চৰকাৰখনে যিহেতু কাৰ নেতৃত্ব লৈছিল বাবেই অখিল দাক যিহেতু কাৰাগাৰলৈ নিলে, কিন্তু তাৰ আগতেওতো নিব পাৰিছিলে, ৰাষ্ট্ৰদ্ৰোহী গোচৰত যিহেতু নিছে, তে আগত কিয় নিব নোৱাৰিলে? কিন্তু এই কাৰ নেতৃত্ব বহন কৰিছিল বাবেই নিয়া হ'ল, তাৰ আগতো নিব পাৰিছিলে, কিন্তু তেওঁলোকে তেনেকুৱা নকৰিলে। কিন্তু এতিয়া তেওঁলোকে তেনে কৰি কিনে বহুত বেয়া কৰিছে। আৰু প্ৰণিধানযোগ্য যে ইয়াৰ পূৰ্বেও পাণবাৰীৰ যুৱক তৰুণ গগৈয়ে নিজে বোৱা গামোচাত দেশৰ ৰাষ্ট্ৰসংগীত জনগণ মন জাতীয় সংগীত অ মোৰ আপোনাৰ দেশ, যুৱ প্ৰজন্মৰ সাৰ্থক জুবিন গাৰ্গৰ মায়া মাথো মায়া আদি গীত গামোচাত ফুলেৰে আকাৰ দি নিজৰ প্ৰতিভাৰ পৰিচয় দাঙি ধৰি আহিছে। উদীয়মান যুৱক তথা হস্ততাঁত শিল্পী তৰুণ গগৈ এনে বিৰল প্ৰতিভাক স্থানীয় দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠানে ভূয়সী প্ৰশংসা কৰাৰ লগতে আৰ্থিকভাৱে সক্ষম তৰুণ গগৈয়ে হস্ততাঁত শিল্পৰ লগত জড়িত হৈ নিজৰ পঢ়াৰ খৰচ সামৰিবলৈ সক্ষম হোৱাৰ উপৰিও মা দেউতাক আৰু এগৰাকী ভনীয়েকৰ সৈতে পৰিয়ালটো সুন্দৰভাৱে আগুৱাই নিবলৈ সক্ষম হৈছে। চক অখিল গগৈ ধৈৰ্যকৰ বিত্তু সোণোৱাল মানস কৰক, আজি 158 দিনতকৈ বেছি হ'ল আজি তেওঁলোকক কাৰাবন্দী কৰি ৰাখিছে, অন্যায়ভাৱে তেওঁলোকক গ্ৰেপ্তাৰ কৰি ৰাখিছে, এটাৰ পিছত এটাকৈ ভুৱা গোচৰ জাপি দি তেওঁলোকক আচলতে চৰকাৰখনে খুব আক্ৰোশমূলকভাৱে গ্ৰেপ্তাৰ কৰি ৰাখিছে। গতিকে আজি আমাৰ ডিগবৈ অঞ্চলৰ ভাইটি তৰুণ গগৈয়ে নিজৰ যি তেওঁৰ চিন্তা, তেওঁৰ নিজৰ এই প্ৰতিবাদ জনাই, এই চৰকাৰৰ এই কাৰ্যক প্ৰতিবাদ জনাই তেওঁ এখন গামোচা ইতিমধ্যে বৈ উলিয়াইছে। তেওঁ তাতে এটা নিজে লিখা এটা কবিতা তাতে মানে লিখিছে, তেওঁ নিজৰ মনৰ ভাৱখিনি প্ৰকাশ কৰিছে। গতিকে আমি ভাবোঁ যে অসমৰ প্ৰতিজন মানুহে, যিসকল বিবেকবান মানুহে, তেওঁ সদায় অখিল গগৈৰ বিৰুদ্ধে হোৱা এই অন্যায়ৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে, আৰু আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই যে প্ৰতিবাদ, এই প্ৰতিবাদ আচলতে লকডাউনৰ মাজত বা এতিয়া কৰোণাৰ মহামাৰীৰ মাজত, তাৰ মাজতো আমি এইদৰে প্ৰতিবাদ জনাই যাব লাগিব, যাতে অখিল গগৈক অতি সোনকালে মুক্তি দিয়ে। ডিগবৈৰ পৰা হীৰা ফুকন, অসম টুডে'।